নমস্কাৰ ৰাইজ, শ্বেয়াৰ সমাধান এটি এনে ধৰণৰ ব্যক্তিগত প্ৰতিষ্ঠান যি আপোনালোকৰ সকলো ধৰণৰ ইনভেষ্টমেণ্টসমূহ ৰিকভাৰী কৰাত সহায় কৰিব। ইনভেষ্টমেণ্ট অৰ্থাৎ যদি আপোনালোকৰ বেংকত কোনো পইচা ফচি আছে বা শ্বেয়াৰ মাৰ্কেটৰ কোনো পইচা ফচি আছে যিটো উপযুক্ত প্ৰমাণ অবিহনে আপোনালোকে ক্লেইম কৰিব পৰা নাই, কোনো ইঞ্চুৰেঞ্চ পলিচিত পইচা ফচি আছে, ইয়াৰ উপৰিও যদি আপোনালোকৰ কোনো মিউচুৱেল ফাণ্ড অথবা প্ৰভিডেণ্ট ফাণ্ডৰ পইচা যিটো ক্লেইম কৰিব পৰা নাই বা কাৰোবাক কোনো পইচা ধাৰলৈ দিছিলে, কাৰোবাৰ সম্পত্তিত কোনো পইচা ক্ৰয় হৈ আছে যিটো আপোনালোকে উদ্ধাৰ কৰিব পৰা নাই, এই সকলো ধৰণৰ সমস্যা সমাধান কৰিব পাৰে আপোনালোকে যোগাযোগ কৰক আহি পেলাই শ্বেয়াৰ সমাধান। যদি আপোনালোকে সকলো ধৰণৰ সমাধান বিচাৰে আহক আপোনালোকে যোগাযোগ কৰক শ্বেয়াৰ সমাধান। নমস্কাৰ।